কোন আছ মাল দে মই তোকে বিচাৰি আছিলোঁ। কিয় ৰীতা ওচৰলৈকে গৈছে নেকি বাৰু? মই এবাৰ গৈ চাই আহোঁগৈ নেকি? গম পালেও কথাটো বেয়া হ'ব নহয়। যি হয় হ'ব, চাই আহোঁগৈ এপাক। এই জহনী যোৱাজনীৰ ওচৰলৈকে গৈছে চাগে আজি। আজি হাতে লোতে ধৰিম। দুখনকৈ ঘৰ থাকিও ঘৰ নাই বুলি কৈছ তই। সেইকাৰণেতো মোৰ টেনশ্যন বেছি প্ৰদীপ। ইফালে এই ঠিকাদাৰ হালৈ বোলাটো অভদ্ৰ চালা চোৰাং কাৰবাৰ কৰিবলৈ কয় মোক চিনি পোৱা নাই। ইজ্জত বিক্ৰী হোৱা কাম মই নকৰোঁ। এৰি দিছো। আকৌ আকৌ এতিয়া পিছে তই কি কৰিবি? জানো কিবা এটা কৰোঁ। ভাল ব'ল তোক মই নমাই থৈ আহিম। ব'ল ব'ল তেনেহ'লে। এনেও আজি অলপ দেৰি হৈছে। পিছে কোনখন ঘৰলৈ যাবি? আবে ঘৰটো একেটাই কোঠাই দুটা বেলেগ গাতে লাগি থকা কেম্পাছ। ব'ল ব'ল ব'ল। ঐ পোৱালি ঐ আহিছো। পোৱালি এইবিলাক লৈ যা। এইটো দেখোন মতা মানুহৰ পেন। বীৰেন মানে ইয়াতেও আহে। আজি দি আছো। এইবোৰ কি? তুমি মোক ভাল নোপোৱা ন বীৰু? তুমি এওঁৰ কোঠাতহে আহিছা, মোৰ কোঠাত যোৱা নাই নহয়। মোৰ কথা এইজনী কানি আপুনি কি কৰিব ওলাইছে? ৰীতা মই বকলিক নহয় তোমাৰ ওচৰতহে আহিছো। চুপ। মোকো ভাল নোপোৱা ন তুমি? মোকো ভাল নোপোৱা তুমি? আরে বাবা চুপ। একদম চুপ। এনেকৈ চিঞৰি থাকিলে
তহঁতৰ একো নহ'ব ভাড়াঘৰৰ মালিকৰ ওচৰত মোৰ ইজ্জত নোহোৱা হৈ যাব বুজিলি নহয় মোৰ ইজ্জত নাথাকিব বহ তই বহ আহ চা মই ভাল কথা চিন্তা কৰোঁ সেইকাৰণে তহঁতক দুয়োটাকে মৰমত ৰাখিবলৈ চেষ্টা কৰোঁ মোৰ কথা ভাবি তহঁত দুয়ো মোক ভালকৈ থাকিবলৈ সহায় কৰিবি বুলি আশা ৰাখিলোঁ বুজিছ নহয় হা তই বহ। পিংকু লোৱা গাখীৰ গিলাচ খাই লোৱা নাখাও মা নহালৈকে একো নাখাও নাপাই নহয় পিংকু নাখাও বুলি কৈছো নহয় লৈ যোৱা লোৱা না নাখাও। লোৱাচোন কি যে কৰো बोलोग गगৈ কলৈ बोलोग ना बोलोग ना আজি নোযোৱা হ'লে বেছি ভাল আছিল নেকি কিয় এনেকৈ চিন্তা কৰি থাকে আজি হাজবেণ্ড নাই ঘৰত তেওঁ নাহে আজি আপুনি আজি যাব নোৱাৰে ইয়াতে থাকক মোৰ লগত থাকক যদি আহি যায় নাহিব বুলি কৈছোঁ ন ৰিলেক্স দিয়া টোপনি আহা লাহে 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 অ'কে ব'লা মেডাম এয়া লওক চাবি কালিৰ পৰা মই আপোনালোকৰ গাড়ী নচলাওঁ ৱাই আপোনালোকৰ যি নাই সেয়া মোৰ আছে মানে ইজ্জত নোৱাৰিব বেহী সহ্য কৰিব সঁচাকৈ দেই আমাৰ দৰে ড্ৰাইভাৰ মেকানিকবোৰক আজিকালি মানুহবোৰে খৰালি নদী বুলি ভাবে য'ত ঢৌ সহজে নুঠে ঐ প্ৰদীপ আজিকালি আমাৰ এই বীৰেণ ক'তো তাক খগেনে লৈ গৈছে খগেনৰ ভায়েকে যে চলাইছিল স্কৰপিঅ'খন সেইখন চলাবলৈ হানো বীৰেণ তুমি গাড়ী চলোৱা কিমান দিনমান হৈছে 10 বছৰমান হ'ল ছাৰ তাহলে লং জাৰ্ণিৰ ৰিস্কটো তুমি বুজি পোৱা মানে না না
মই সুধিছো লং জাৰ্ণি কৰা অভ্যাসটা তোমাৰ আছে কি নাই অ' জিতানী গাড়ীখন চলিছে আৰু দে এইবাৰ বা কি লটি ঘটি খানা হয় এইবাৰ হ'ব নালাগে কমল দা এইবাৰ বীৰেনে বহুত ধৈৰ্য ধৰিছে ধৈৰ্য ধৰাচোন বকুলি এইখিনি সময়ত এনেকুৱা হ'বই গা বেয়া হ'ব মন বেয়া হ'ব খং উঠিব ধৈৰ্য ধৰিবা দেই মোৰ কিবা ভয় ভয় লাগি আছে কাৰণে আপোনাক মাতি পঠিয়ালো বাইদেউ এওঁ আহিলে আপুনি লৈ আহিবচোন ৰাতি অ' বাইদেউ আপুনি বাৰু মানুহজন আহিলে বেয়া পায় নেকি নাপাওঁ কিয় বেয়া পামনো এওঁনো মোৰ কোঠাত কি কাম আছে মানে বিয়া ক'ত ছাৰ নুমলীগড়ত আচ্ছা কোন যাব ছাৰ মোৰ ঘৈণী অকলে পাৰিবানে কি মোৰ ঘৈণীৰ ৰিস্ক ল'বলে জিতানীৰ পত্নীৰ লগত বীৰেন জিকিব পাৰিবনে মোৰ কিন্তু সন্দেহ আছে এইবাৰহে আচল কেজেংখন লাগে নেকি কথাটো ময়ো নভবা নহয় মানুহজনীৰ যিহে আচহুৱা কাৰবাৰ তেওঁ অকলে কিয় যাব ছাৰ আপুনি নেযায় নেকি মই গুচি গ'লে বিজনেছ কোনে চম্ভালিব আচ্ছা আৰু কি জানা বীৰেন এই ঘৈণীবোৰক মাজে মাজে অকলে অকলে ফুৰিবলৈ যাব দিব লাগে মেজাজটা ঠাণ্ডা হৈ থাকে মানে কাৰ মেজাজ ছাৰ দুয়োজনৰে হাই ডাৰ্লিং ডাৰ্লিং এয়া মোৰ পত্নী বীৰেন মই যে কৈছিলো নুমলীগড় যাব বিয়া খাবলৈ হ'ব ছাৰ মানুহজন পৰহিয়ে গ'ল আজি আহি পাবহিনে বাইদেউ তুমিহে জানিবা তোমাৰ মোবাইলতহে ৰিচাৰ্জ আছে মোৰ নাই নহয় আপুনিনো চব কথা মোক বেকা বেকিকে কিয় কয় নকবচোন ভালকৈ ক'লেহে ভাল লাগে ইমান বেয়াকৈ গাড়ী চলাইছা যে অলপ ভালকৈ চলোৱাচোন অলপ লাহে লাহে চলোৱা আৰে ইমান বেয়াকৈ গাড়ী চলাইছা অলপ লাহে লাহে চলাব কৈছো নে না মোৰ হাজবেণ্ডে গম পালে তোমাক মজা দিব লাহে লাহে আৰে এতিয়াই মোৰ মৰিবলৈ মন নাই ঐ ড্ৰাইভাৰ শুনিছনে নাই মোৰ পেট বিষাই গৈছে বুকুখনো বিষাইছে এনেকুৱা লাগিছে আৰে ড্ৰাইভাৰ মোৰ বমি বমি লাগিছে ইমান বেয়াকৈ গাড়ী চলাইছা অকণমান লাহে লাহে চলোৱাচোন আৰে কি কৰিছা তুমি আৰে লাহে লাহে চলাবলৈ কৈছো নে নাই শুনি নোপোৱা নেকি তুমি ভগৱান ঐ ড্ৰাইভাৰ শুনিছনে নাই কি হ'ব এতিয়া কি কৰিব ধৰিছে এইটোৱে তুমি শুনা নাই ভগৱান তাৰপাছত কৈ আছো আগতে এইখিনি শেষ কৰোঁ
তাৰপাছত কোন পলং পলং কৈ নুমলীগড় পালোগৈ জিতানী মাইকীটোক নানিলো গাড়ীও তাতে থলো তাইকো তাতে নমালো বাছ দে ঢাল দে পেকটো বনা ঐ আৰু পেক খাব নালাগে ঘৰলৈ যা ঘনীয় গা বেয়া যা হ'ব দে বে তাইক চোৱা চিতা কৰিবলৈ ৰাখিছোৱেচোন এজনী হা মোৰ আৰু কোনো চিন্তা নাই যাব না হ'ব হ'বনে বাছ চু